লৈকে মৰাণত উদযাপন করা হয় পঁয়সত্তৰতম গণৰাজ্য দিবস। বিধায়ক চক্রধর গগৈৰ উপস্থিতিত ৰাজচক্র বিষয়া ডক্টৰ সংগীতা শর্মায়ে পতাকা উত্তোলন করে। আজি দেশৰ পঁয়সত্তৰতম গণৰাজ্য দিবস, মৰাণতো ঠায়ে ঠায়ে উদযাপন গণৰাজ্য দিবস। মৰাণ ৰাজচক্র কাৰ্যালয়, মাহ মৰা ৰাজচক্র কাৰ্যালয়, মৰাণ আৰক্ষী থানাত উলহ মালহেৰে গণৰাজ্য দিবস উদযাপন করা হয়। মৰাণ ৰাজচক্র বিষয়া কাৰ্যালয়ৰ উদ্যোগত মৰাণ ৰাজচক্র কাৰ্যালয়ৰ প্ৰাংগণত অনুষ্ঠিত কাৰ্যসূচীত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে মৰাণ ৰাজচক্র বিষয়া ডক্টৰ সংগীতা শৰ্মায়ে। বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে বিধায়ক চক্ৰধৰ গগৈৰ লগতে বহু কেইগৰাকী গণমান্য ব্যক্তি। একেদৰে মাহ মৰা ৰাজচক্র বিষয়া কাৰ্যালয়ৰ উদ্যোগত মাহ মৰা ৰাজচক্র কাৰ্যালয়ৰ প্ৰাংগণত উদযাপন গণৰাজ্য দিৱস উদযাপন কৰা হয়। কাৰ্যসূচীত মাহ মৰা ৰাজচক্র চক্ৰ বিষয়া ইন্দিকা গগৈয়ে ৰাজহুৱাভাৱে ৰাষ্ট্ৰ পতাকা উত্তোলন কৰি দেশ মাতৃৰ হকে আত্মবলিদান দিয়া বীৰ যোদ্ধাসকলক গভীৰ শ্ৰদ্ধাৰে সোঁৱৰে। ইফালে মৰাণ আৰক্ষী থানাত পতাকা উত্তোলন কৰে ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নীলম সঞ্জীৱ নাথে। প্ৰথম গণৰাজ্য দিৱস আমি মৰাণ ৰাজচক্র কাৰ্যালয় কেন্দ্ৰীয়ভাৱে আজি উদযাপন কৰিছোঁ। আৰু আজি আমি আমাৰ সকলো ভাৰতীয়ৰ বাবে এটি সুখৰ আৰু গৌৰৱৰ দিন, যিহেতু এই দিনটোতে আমাৰ ভাৰতৰ সংবিধানখন স্বীকৃত হৈছিল আৰু আজি আমাৰ ভাৰতবৰ্ষ এখন সাৰ্বভৌম গণতান্ত্ৰিক ধৰ্মনিৰপেক্ষ দেশ হিচাপে আমি আৰু এই দেশৰ নাগৰিক হিচাপে আমি বসবাস কৰিছোঁ। সকলো ভাৰতীয় নাগৰিক তথা ডিব্ৰুগড় ৰাইজক, মৰাণ অঞ্চলৰ ৰাইজক গণৰাজ্য দিৱসৰ আন্তৰিক শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিছোঁ। সকলোৱে ইয়াত একত্ৰিত হৈছোঁ এই শুভ অনুষ্ঠানৰ বাবে। আপোনালোক সকলোলৈ মোৰ অশেষ শুভেচ্ছা আৰু অভিনন্দন জনালোঁ। আজি শুভ ক্ষণত আপোনালোক সকলোকে সম্বোধন কৰাৰ সুযোগ পাইছোঁ, ইয়াৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। সন্মানীয় ৰাইজ, আজি এই দিনটো প্ৰতিজন ভাৰতীয়ৰ বাবে সন্মান আৰু গৌৰৱৰ দিন। 1950 চনৰ 26 জানুৱাৰী তাৰিখে ভাৰতবৰ্ষত আমাৰ সংবিধানখনে স্বীকৃতি লাভ কৰে। সেই দিনটোৰ পৰা আমি সাৰ্বভৌম গণতান্ত্ৰিক ভাৰতৰ নাগৰিক হৈ পৰিলোঁ। তেতিয়াৰ পৰাই প্ৰতি বছৰে আমি 26 জানুৱাৰী তাৰিখটো গণৰাজ্য দিৱস হিচাপে পালন কৰি আহিছোঁ। আৰু এই চেগতেই আমাৰ সংবিধান প্ৰণেতা ডক্টৰ ভীমৰাও আম্বেদকাৰক সশ্ৰদ্ধ প্ৰণিপাত জনাইছোঁ। আৰু আমি এই চেগতে ভাৰতৰ স্বাধীনতা আন্দোলনৰ গুৰি ধৰোঁতা আৰু আত্মবলিদান দিয়া মহামানৱ মহাত্মা গান্ধী, নেতাজী সুভাষ চন্দ্ৰ বসু, চৰ্দাৰ বল্লভ ভাই পেটেল, জৱাহৰলাল নেহৰু, ভগৎ সিং, চন্দ্ৰশেখৰ আজাদ, কুশল কোঁৱৰ, কনকলতা, মণিৰাম দেৱান আদি স্বাধীনতা সংগ্ৰামী বীৰ বীৰাংগনা সকলোকে শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। বিশ্বৰ সৰ্ববৃহৎ সংবিধান হিচাপে চিহ্নিত আমাৰ ভাৰতীয় সংবিধান, আৰু সংবিধানৰ গণ্ডীৰেই আমি ভাৰতীয় গণতন্ত্ৰ ৰাষ্ট্ৰৰ 101জন নাগৰিক আৰু আমাৰ দ্বাৰাই নিৰ্বাচিত তথা পৰিচালিত এই ৰাষ্ট্ৰ। সংবিধানে আমাক স্বাধীনতাৰ বাট মুকলি কৰে, আমাক জীয়াই থকাৰ প্ৰেৰণা দিয়ে। ডক্টৰ বিআৰ আম্বেদকাৰৰ নেতৃত্বত সংবিধান সভাই ৰচনা কৰা এই সংবিধান গৃহীত হোৱাৰ লগে লগে ভাৰতবৰ্ষৰ স্বাধীনতাই পূৰ্ণতা লাভ কৰে আৰু ভাৰতবৰ্ষই লাভ কৰে এখন প্ৰগতিশীল সাৰ্বভৌম গণতান্ত্ৰিক ৰাষ্ট্ৰৰ মৰ্যাদা।
গণরাজ্য দিবসের এই শুভ ক্ষণত আমার দেশের স্বাধীনতা সংগ্রামী সকলকে জানাইছো শত সহস্র প্রণাম। যিসকলের ত্যাগ, শ্রম, কষ্ট, আত্মবলিদানের আমি এখন স্বাধীন ভারতবর্ষ লাভ করবলৈ সক্ষম হয়েছো সেই সকল বীর বীরাঙ্গনা মুক্তি যুঁজারলৈ আমি গভীর শ্রদ্ধাঞ্জলি জ্ঞাপন করছো। মহামানব মহাত্মা গান্ধীকে ধরে যখন শিরোনামস্য ব্যক্তিয়ে বলিষ্ঠ নেতৃত্বরে এখন স্বাধীন ভারত নির্মাণত অতুলনীয় অবদান আগবাই থ গেল সেই সকলক আমি শ্রদ্ধারে সুঁয়ছো। কনকলতা বড়া, মুকুন্দ কাকতি, মণিরাম দেওয়ান, পিয়লি ফুকন, ভোগেশ্বরী ফুকননি, কুশল কোঁৱৰকে ধরে আমার রাজ্যখনের অন্যান্য স্বাধীনতা সংগ্রামীলৈও নিবেদন করছো গভীর শ্রদ্ধাঞ্জলি। ভারতের স্বাধীনতা সংগ্রামখন জঁপিয়াই পড়া আমার এই অঞ্চলের অর্থাৎ মাহমরার সেই সকল মুক্তি সেনানীকো অশেষ শ্রদ্ধাঞ্জলি জ্ঞাপন করছো।